নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আৰু সেই খবৰটো হৈছে তোমালোকৰ এক্সামৰ ৰুটিনৰ ওপৰত। তোমালোকৰ 4 মে আৰু 19 মে'ত হ'বলগীয়া এক্সামটো তোমালোকৰ 21 মে'ত হ'ব, অৰ্থাৎ তোমালোকৰ 4 মে'ত হ'বলগীয়া ইংলিছ আৰু বিহু ছাবজেক্টটো আৰু 19 মে'ত হ'বলগীয়া ইকনমিক্স, জিঅ'গ্ৰাফী, মিউজিক গ্ৰুপ আৰু মেথছ এই ছাবজেক্টকেইটা 4 মে' আৰু 19 মে'ৰ পৰিৱৰ্তে তোমালোকৰ 21 মে'ত হ'ব। এই খবৰটো মই এটা নিউজ চেনেলৰ পৰা পাইছোঁ। তোমালোকক সেই ভিডিঅ'টি অলপ ক্লিপ দেখুৱাইছোঁ, তোমালোকে চাই ল'ব পাৰিবা। আৰু এই নটিচখন অফিচিয়েলি কৰিছে কিন্তু অফিচিয়েল ৱেবছাইটত ৰিলিজ দিয়া নাই, চ' মই সেইকাৰণে তোমালোকক অফিচিয়েল নটিফিকেশ্যনখন দেখাব পৰা নাই। চ' সেইকাৰণে মই এটা নিউজ চেনেলৰ ভিডিঅ' ক্লিপ এটা দেখুৱাই দিছোঁ তোমালোকক। উচ্চ মাধ্যমিক প্ৰথম বৰ্ষৰ 2 দিনৰ পৰীক্ষাৰ সূচীৰ সালসলনি আৰু 4 মে'ৰ ইংৰাজী আৰু বিহু বিষয়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব 30 মে'ত। পিছোৱালে 19 মে'ৰ ইকনমিক, জিঅ'গ্ৰাফী আৰু গণিতৰ পৰীক্ষাৰ দিন 19 মে'ৰ পৰিৱৰ্তে 21 মে'ত অনুষ্ঠিত হ'ব পৰীক্ষা। জাননী যোগে জনালে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ পৰীক্ষা নিয়ন্ত্ৰকে। আমি পুনৰবাৰ জনাইছোঁ এক গুৰুত্বপূৰ্ণ খবৰ, উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ 2 দিনৰ পৰীক্ষাৰ সূচীৰ সালসলনি কৰা হৈছে। 4 মে'ৰ ইংৰাজী আৰু বিহু বিষয়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব 30 মে'ত। পিছোৱালে 19 মে'ৰ ইকনমিক্স, জিঅ'গ্ৰাফী আৰু গণিতৰ পৰীক্ষাৰ দিনো 19 মে'ৰ পৰিৱৰ্তে 21 মে'ত অনুষ্ঠিত হ'ব পৰীক্ষা। আৰু এই কথা জাননী যোগে জনালে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ পৰীক্ষা নিয়ন্ত্ৰকে। বৰষুণ দি থকাৰ কাৰণে মোৰ মাতটো ভালদৰে অহা নাই আৰু এই ভিডিঅ'টি যিমান পাৰা তোমালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিয়া, যাতে তোমালোকৰ বন্ধু বান্ধৱীসকলেও জানিব পাৰে। এই ভিডিঅ'টি 4 দিন আগতে দিব লাগিছিলে, মই বিশেষ কাৰণত দিব পৰা নাছিলোঁ, বা হয় বা নহয় এইটো ফেক নে ৰিয়েল হয়, তথাপিতো এতিয়া গম পালোঁ যে এইটো ৰিয়েলে হয়। চ' সেইকাৰণে তোমালোকক দিলোঁ, তোমালোকে যিমান পাৰা বন্ধু বান্ধৱীসকলে তোমালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিবা। ধন্যবাদ।